লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম। আৰু এটা ইনডাইৰেক্ট স্কেম আছেই, সেইটোতো জানেই, কংগ্ৰেছ দলৰ টিকট নিদিলে টিকট নাপায় সকলোৱে জানেই। গতিকে এইটো অৱশ্যে লোকসভাত তেনেকুৱা নহয়, লোকসভাত সকলোতে হাৰিবই, গতিকে এইটো ইনডাইৰেক্ট ভিতৰুৱা স্কেমটো ইয়াত নহ'ব, গতিকে অপেন স্কেম এটা কৰিছে। এইটো এটা টোটেল স্কেম, এইবিলাক লাভ নাই, এইবিলাক এটা স্কেম। এইটো 1,00,000 টকা লৈ 500 কেণ্ডিডেট, 500 ইমান নহয় বাৰু, যিয়ে নহওক 200 কেণ্ডিডেট হ'ব, 2 কোটি টকা হ'ব, সেইটো এটা ডিৰেক্ট স্কেম, অপেন স্কেম।